নমস্কাৰ বন্ধু বান্ধৱসকল, স্বাগতম জনাইছোঁ আজি আপোনালোকক এই ভিডিঅ'টোলৈ। যিসকলে পি চি এম ফিজিক্স কেমেষ্ট্ৰি আৰু মেথমেটিক্সৰ যি কেমিকেল অপাৰেটৰ পষ্ট, সেই পষ্টটোৰ কাৰণে যিসকলে প্ৰিপেৰেশ্যন কৰি আছে সেইসকলে বহুতে কমেণ্ট কৰি আছিল যে আমাৰ কাৰণেও কিবা এটা দিয়ক। তো সেই নৰ্মেলি মই ইংলিছ আৰু মেথছ ৰিজনিং এইবিলাকৰ কাৰণেতো দি আছোঁ, সেইখিনিতো চাই থাকিবই লাগিব। লগতে পি চি এমৰ কাৰণে 60 মাৰ্কৰ কাৰণে এডমিটৰ তলতে চিলেবাছখিনি দিছিলে, আৰু এই চিলেবাছখিনিৰ ভিতৰত ইলেক্ট্ৰষ্টেটিক, কাৰেণ্ট ইলেক্ট্ৰিচিটি, মেগনেটিক এফেক্ট অফ কাৰেণ্ট এণ্ড মেগনেটিজম, চৰি, ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন এণ্ড অল্টাৰনেটিং কাৰেণ্ট, তাৰপিছত ইলেক্ট্ৰমেগনেটিক ৱেভছ, এনেকৈ কৰি কেনে 10টা টপিক দিছিলোঁ। আৰু 10টা টপিকৰ মই আজি আপোনালোকক অকণমান ডেমো কুৱেশ্যন কিছুমান দেখাই দিছোঁ। লগতে কেমেষ্ট্ৰি আৰু মেথমেটিক্সৰ কাৰণে মই বেলেগকৈ ভিডিঅ' বনাই দিম, কেমেষ্ট্ৰিৰ কাৰণেও বেলেগকৈ, মেথমেটিক্সৰ কাৰণেও বেলেগকৈ। তো বোলক প্ৰথমে চাওঁ আজি কেইটামান ডেমো কুৱেশ্যন। তো প্ৰথম আপোনালোকক দিছে ডাইলেক্ট্ৰিক কনষ্টেণ্ট ফৰ এ মেটেল। ডাইলেক্ট্ৰিক কনষ্টেণ্ট ফৰ মেটেল কি থাকে? 0, ইনফাইনাইট, 1 নে 10? তো ইয়াৰ আপোনালোকৰ আনচাৰটো হ'ব বি, ইনফাইনাইট, অসীম, ঠিক আছে, ইনফাইনাইট থাকে। নেক্সট কুৱেশ্যন হ'ল এন ইলেক্ট্ৰিক হিটাৰ ইজ কানেক্টেড টু দ্য ভল্টেজ ছাপ্লাই। কি বুলি দিছে? ইলেক্ট্ৰিক হিটাৰ কানেক্টেড টু দ্য ভল্টেজ ছাপ্লাই, আফটাৰ ফিউ ছেকেণ্ড কাৰেণ্ট গেটছ ইটছ ষ্টেডি ভেলিউ, দেন ইটছ ইনিচিয়েল কাৰেণ্ট উইল বি, মানে যেতিয়া ইলেক্ট্ৰিক হিটাৰটো ভল্টেজৰ লগত, ছাপ্লাইৰ লগত যেতিয়া কানেক্ট কৰি দিয়া হ'ল, কিছু কেইটামান ছেকেণ্ডৰ পাছতে, অলপ সময়ৰ পাছতে কাৰেণ্টটো, ইনিচিয়েল কাৰেণ্টটো কেনেকুৱা হ'ব বুলি কৈছে। তো ইনিচিয়েল কাৰেণ্টটো কেনেকুৱা হ'ব? ষ্টেডি কাৰেণ্টৰ লগত ইকুৱেল হ'ব, ষ্টেডি কাৰেণ্টতকৈ অকণমান ওপৰত হ'ব, হাই হ'ব অলপ, তাতকৈ অলপ কাৰেণ্টটো বেছি আহিব, নে ষ্টেডি কাৰেণ্টতকৈ অলপ কাৰেণ্টটো লেছ আহিব, নে জিৰ', তাত কাৰেণ্ট নাথাকিব। তো আনচাৰ হ'ব ইয়াত আপোনালোকৰ বি, শ্লাইটলি হায়াৰ দেন ইজ ষ্টেডি কাৰেণ্ট, মানে অকণমান শ্লাইটলি হায়াৰ হ'ব, ঠিক আছে। তো এনেকৈ কৰি আপোনাৰ মেটেল কণ্ডাক্টৰ ওপৰত আছে, ঠিক আছে, মেগনেটিক মোমেণ্ট অফ কাৰেণ্টৰ ওপৰত আছে, তো আপোনাৰ ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন, মুভিং কণ্ডাক্টৰ, ঠিক আছে, তাৰপিছত হিট ৰেডিয়েশ্যন, এইটো আপোনালোকৰ ইলেক্ট্ৰিক ফিল্ডৰ ওপৰত, তাৰপিছত এইটো গামা ৰেজ, ৰেড লাইট, ভায়োলেট লাইট, এইখিনিৰ ওপৰত, তাৰপিছত এষ্ট্ৰনমি, ৰিফ্ৰেক্টিভ টেলিস্কোপিক, যিটো অপটিক্সৰ যিটো চেপ্টাৰ সেইটোৰ পৰা আহিছে এইটো। নেক্সট আপোনালোকৰ কাইনেটিক এনাৰ্জি, তাৰপিছত এইখিনি আলফা প্ৰটন, ঠিক আছে। তো এনেকৈ কৰি কিনে মই গোটেইখিনি, ইয়াত গোটেইখিনি আছে, আপোনালোকে চাব পাৰে গোটেইখিনি লৈ। মই ডেছক্ৰিপশ্যনত PDFখন দি ৰাখিছোঁ, আপোনালোকে ধুনীয়াকৈ যাওক ডেছক্ৰিপশ্যনৰ পৰা PDFখন ডাউনলোড কৰক আৰু এই কুৱেশ্যনখিনি ভালদৰে চাওক, অলপ আইডিয়া আহিব। মই 100% নকওঁ যে এইখিনিয়ে 100% পৰীক্ষাত দি দিব, নকওঁ, বাট আইডিয়াটো পাব আপোনালোকে, ঠিক আছে। তো আজিলৈ ইমানেই, ধন্যবাদ থাকিল। যদি ভিডিঅ'টো ভাল পালে তেতিয়া নিশ্চয় লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কেমেষ্ট্ৰি আৰু মেথমেটিক্সৰ কাৰণেও ভিডিঅ' আহি আছে।